হেল্ল' বন্ধু কাৰেণ্ট আছামলৈ স্বাগতম আজি আপোনালোকলৈ লৈ আহিছোঁ বহুতো নতুন নতুন খবৰ আপুনি বাৰু মোৰ চেনেললৈ নতুনকৈ আহিছে নেকি যদি আপুনি মোৰ চেনেললৈ নতুনকৈ আহিছে তেতিয়াহ'লে আপোনাক স্বাগতম আপোনাক মই নিজে নতুন নতুন কথা সাঁচি গছৰ বিষয়ে অৱগত কৰিম আপুনি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আপুনি লাইক কৰক বেল আইকণটো ক্লিক কৰক আৰু আপুনি শ্বেয়াৰ কৰি থাকক এই যে দেখি আছে সাঁচি গছ এই সাঁচি গছৰ ওপৰত মই নীতি নতুন তথ্য আপোনালোকক অৱগত কৰি আহিছোঁ ইয়াকে কৰিবলৈ যাওঁতে হয়তো মোৰ কেতিয়াবা ভাষাৰ বঢ়া তোটা হ'ব পাৰে সেইখিনি আপোনালোকে শুধৰাই ল'ব আজি আপোনালোকক দেখুৱাই আছোঁ এজোপা মিঠা সাঁচি মই আপোনালোকক পুলি বা গুটি লাগিলে যোগান ধৰিব পাৰোঁ কিন্তু অসুবিধা আহিছে কি মোৰ এই মিঠা সাঁচিজোপাৰ পৰা মই গুটি সংগ্ৰহ কৰিবলৈ অসুবিধা হয় কিয় অসুবিধা হয় জানেনে এই গছজোপা এতিয়া আপোনালোকে ভালকৈ মন কৰক ইয়াত অসংখ্য ফুল আছে এয়া চাওক অসংখ্য ফুল আছে আৰু অসংখ্য গুটিও হয় কিন্তু মই কিমান সক্ষম হ'ম ইয়াৰ গুটি সংগ্ৰহ কৰিবলৈ কিমান সক্ষম হ'ম যিহেতু এই ডালটোত আপুনি মন কৰক এই ডালটো আপুনি মন কৰক এই পাতবিলাক চাওক শুকাই গৈছে পাতবিলাক শুকাই গৈছে মানে পোকে খাইছে এয়া চাওক ফুলবিলাক খাই শেষ কৰি দিলে ওপৰত আছে কিন্তু তলৰ ডালখিনি চাওক পোকে শেষ কৰি পেলালে সৰিজোপা চাওক পোকে শেষ কৰি পেলালে এতিয়া মই এই ফুলখিনিৰ পৰা গুটি যদি ৰাখিব বিচাৰোঁ তেতিয়াহ'লে মই স্প্ৰে' কৰিব লাগে অৱশ্যে মই স্প্ৰেও কৰিব পাৰোঁ তেনে সহজ মই ওপৰৰ পৰা আপোনালোকক দেখুৱাবলৈ যত্ন কৰিছোঁ এই ওপৰৰ পৰা মানে চাটখনৰ ওপৰৰ পৰা মই এই গছজোপাত বৰ সুন্দৰকৈ স্প্ৰে' কৰি দিব পাৰিম চাদৰ ওপৰলৈ উঠি গৈ মই খুব সুন্দৰকৈ স্প্ৰে' কৰি দিব পাৰিম বা মই অলপ ঔষধ পানীত তিয়াই ছটিয়াইও দিব পাৰিম আৰু লগে লগে পোকখিনি গুচি যাব কিন্তু কথা হ'ল এই গছজোপাত কিন্তু শতাধিক পোকে খাই আছে এয়া দেখিছে আপোনালোকক মই বহুত ওপৰৰ অংশ দেখুৱাই আছোঁ এতিয়াও মই আপোনালোকক তলৰ অংশ দেখুওৱা নাই এয়া চাওক ওপৰ অংশ দেখুৱাই আছোঁ প্ৰায় পোন্ধৰ ফুট ওপৰতহে মই দেখুৱাই আছোঁ এই গছজোপাত ত্ৰিছ ফুটমানেই ওখ হ'ব এই গছজোপাত যদি মই স্প্ৰে' কৰি দিওঁ তেতিয়াহ'লে মোৰ শতাধিক পোকৰ মৃত্যু হ'ব শতাধিক পোকৰ মৃত্যু হ'ব আপোনালোকে ভালকৈ চাওক ধৰিব পাৰিব এই গছজোপাত কিমান মাল আছে গতিকে মই মোৰ এই গছজোপাৰ পৰা গুটি সংগ্ৰহ কৰি আপোনাক সেইকাৰণেই যোগান ধৰিব নোৱাৰোঁ যে বহুত ফাঁচী গছজোপাৰ পোক মৃত্যু হৈ যাব সেইকাৰণে মই আপোনালোকক মিঠা খাচি বা তেলী খাচিৰ পুলি দিমেই বুলি কথা দিব নোৱাৰোঁ কিন্তু এটা কথা ক'ব বিচাৰোঁ যে যোৰহাট জিলাত বা গোলাঘাট জিলাত মই খাচীৰ গুটি বা খাঁচিৰ পুলি যোগান ধৰাৰ কোনো প্ৰয়োজনই নাই তিয়গ শিৱসাগৰ নামটি গোলাঘাট চুমনিগাঁও সাধুগাঁও মেলামাটি বৰসোলাৰ কিছু অংশ প্ৰচুৰ সাঁচি গছেৰে ভৰি আছে আৰু বহুত কৃষকে বহুত হাজাৰ হাজাৰ পুলি পচাই ৰাখিছে গতিকে আপোনালোকে অকণমান কষ্ট কৰি এই পুলিখিনি সংগ্ৰহ কৰিব পাৰিব আপোনালোকে কিন্তু মোৰ ভিডিঅ'বিলাক চাই গম পাইছে কেনেকৈ পুলি বাছনি কৰিব লাগে তেনেকৈ পুলি বাছনি কৰি আপোনালোকে সাঁচি খেতি আগবঢ়াই নিয়ক যদি লখিমপুৰ ধেমাজি চিলাপথাৰ আদি যিবিলাক অঞ্চলত একেবাৰেই সাঁচি পুলিটো নাই সাঁচি খেতি একেবাৰেই নাই তেনেকুৱা জেগালৈ মই খুব কম সংখ্যক দুটা চাৰিটা পাঁচটা সৰ্বাধিক পাঁচটা পুলি মই যিকোনো উপায়েৰে ভাল সচৰ পুলি মই যোগান দিয়াত কৃপণালী নকৰোঁ হয় বন্ধু মই আপোনালোকৰ লগত নাই বুলি কোৱা নাই যিকেইখন জিলাৰ পৰা যোৰহাট বা গোলাঘাটৰ পৰা আপুনি পুলি সংগ্ৰহ কৰিব পাৰে আপুনি নিজে এখন মটৰ চাইকেল লৈ আহিলেও এদিনত এশ পুলি লৈ যাব পাৰিব আৰু এশ সাঁচি পুলি ৰোৱাটো বা এশ সাঁচি পুলি ডাঙৰ কৰাটো বহুত গৌৰৱৰ কথা আৰু বহুত লাখ টকা সঞ্চয় কৰাৰ নিচিনাই হ'ব গতিকে আপোনালোকে মোক এইটো নাভাবিব যে মই আপোনালোকৰ লগত নাই কিন্তু লখিমপুৰৰ পৰা আহি এই যোৰহাট জিলাৰ একেবাৰে ভিতৰুৱা গাঁও এখনৰ পৰা পুলি উলিয়াই নিয়াতো বৰ সহজ কথা নহয় কেনেকৈ নিব যাতায়তী খৰচ বহুত পৰি যাব বা চিনাকী মানুহো তেখেতসকলৰ নাই তেখেতসকলক মই যিকোনো উপায়েৰেই কেইটামান সাঁচি পুলি দিয়াটো মোৰ মানৱতাৰ ভিতৰতে পৰিব যিহেতু মই কৈছোঁৱেই বন্ধু বন্ধুক বন্ধুৱে সহায় কৰিবই লাগিব গতিকে মই আপোনালোকক যি অঞ্চলত একেবাৰেই সাঁচি পুলি নাই আপোনালোকে কমেণ্ট কৰক একেবাৰেই নাই আপোনালোকে কমেণ্ট কৰক যে আপোনালোকৰ অঞ্চলত বা আপোনাৰ জিলাখনত সাঁচি একেবাৰেই নাই মই যিকোনো উপায়েৰে আপোনালোকক বাই বাছ দিয়াৰ ব্যৱস্থা কৰিব আপুনি বাছৰ নম্বৰটো দিব আপুনি বাছখনৰ ড্ৰাইভাৰৰ লগত কণ্টেক্ট কৰিব মই বাছত তুলি দিম আপুনি কালেক্ট কৰিব আপুনি মোক পইচা দিব নালাগে মই আপোনাক পাঁচটা পুলি দিম মোৰ খৰচত মই বাছত পুলি দিম আপুনি আপোনাৰ খৰচত সেই বাছখনৰ পৰা সেই পুলিকেইটা সংগ্ৰহ কৰি দিব আপুনি ঠিকনা দিব বাছৰ নম্বৰটো দিব বাছ পইচা আপুনি মোক দিব নালাগে আৰু আপুনি যদি সেই বাছৰ মৰা পুলিকেইটা সংগ্ৰহ নকৰেও তেতিয়াও মোৰ ক'ব লগা নাই কাৰণ সেই মালিকজনেই নিশ্চয় পুলিকেইটা ৰুবই মোৰ পুলিকেইটা কেতিয়াও নষ্ট নহয় ক'ৰবাত নহয় ক'ৰবাত সেই পুলিকেইটা গজি উঠিব কাৰোবাক নহয় কাৰোবাক সেই পুলিকেইটাই সহায় কৰিব আপুনি মন কৰক এই থাকে দি চাওক এইখন এখন প্ৰকাণ্ড খাচী বাগান হেল্ল' বন্ধু মই আপোনালোকক অনুৰোধ কৰিছোঁ মোক বেয়া নাপাব কথা কেইষাৰ কোৱাৰ কাৰণে বেয়া নাপাব মই আপোনালোকৰ লগত নাই বুলি নাভাবিব যদি আপোনালোকৰ সাঁচি গছত মাল নধৰে মই কথা দিলোঁ সেই গছত মই মাল ধৰাৰ ব্যৱস্থা কৰি দিম আপোনালোকে ৰক আজিলৈ আহোঁ বেছি দীঘলীয়া নকৰোঁ মোৰ ভিডিঅ'টো আপুনি শেষলৈকে চোৱাৰ কাৰণে আপোনাক অশেষ অশেষ ধন্যবাদ জনাইছোঁ আপোনালোকৰ সহযোগিতা কামনা কৰি আজিলৈ আহোঁ ধন্যবাদ